সুপ্ৰভাত গুড মৰ্ণিং ৰাতিপুৱা ছটা বজাৰ মান্না চেনেললৈ আপোনালোকক স্বাগতম কৰিছোঁ আহক আজি আমি মহান বাক্য আমি চাম আমি জানিম তাৰপিছত আমি প্ৰাৰ্থনা কৰিম প্ৰাৰ্থনাৰ অনুৰোধ এজন ব্যক্তিয়ে দিছে স্বপ্নালী শৰ্মা তেওঁৰ পৰিয়ালৰ কাৰণে প্ৰাৰ্থনা কৰিব দিছে আমি ইয়াৰ পিছত প্ৰাৰ্থনালৈ যাম আজি আমি চাম পুৰণা নিয়ম বাইবেলত পৱিত্ৰ বাইবেল শাস্ত্ৰত যি কৈছে পুৰণা নিয়ম আৰু বিধান এই বিধানটোনো কি আৰু পুৰণা নিয়মটোনো কি তাক আমি জানিম আহক বহুতে কয় পুৰণা নিয়মটো নালাগে বহুতে কয় বিধানটো আমাক নালাগে নতুন নিয়ম আহিছে কিন্তু শাস্ত্ৰত ইয়াৰ বিষয়ে কি উল্লেখ কৰিছে আমি সেইটো চাম আমি মানুহৰ কথালৈ যদি যাওঁ তেনেহ'লে আমি উজুতি খাম আমি খালত পৰিম আমি শাস্ত্ৰই কি কৈছে আমি তাকহে চাম পুৰণা নিয়মটো গোটেইখিনি বিধাননে আপোনালোকে জানেনে যিসকলে নাজানে তেখেতলোকৰ কাৰণেহে মই জনাব বিচাৰিছোঁ যি লোকে জানে যিসকলে জানে সেইটো ভালেই কথা বিধান হৈছে পাঁচটা পুস্তক মিলি পেলাই বিধান যি নেকি আদি পুস্তকৰ পৰা আপোনাৰ আদি পুস্তক জাতা পুস্তক লেবিয়া পুস্তক গণনা পুস্তক আৰু দ্বিতীয় বিৱৰণ এই পাঁচটা পুস্তক হৈছে বিধান যিটো নেকি মুচিৰ যোগেদি ঈশ্বৰে দিছিলোঁ আৰু আদি পুস্তকৰ পৰা মলাকিলৈকে এই গোটেইখিনিকে পুৰণা নিয়ম বুলি কোৱা হয় সেইটো কাৰণে আমি বহুতে ভাবোঁ পুৰণা নিয়ম মানেই বিধান বিধানটো পুৰণা নিয়ম মানে বিধান নহয় বিধানত মাত্ৰ পাঁচখন পুস্তক আছে সেই পাঁচখন পুস্তক আপোনালোকে লিখি থ'ব পাৰে আপোনালোকৰ কাৰণে সহায় হ'ব জানিব পাৰিব বিধান হৈছে আদি পুস্তক জাতা পুস্তক লেবিয়া পুস্তক গণনা পুস্তক দ্বিতীয় বিৱৰণ এই পাঁচটা পুস্তক হৈছে আপোনাৰ বিধান আৰু পুৰণা নিয়মত ইতিহাস পুস্তক ইতিহাস পুস্তক কোনকেইখন আপোনালোকে লিখি ৰাখিব পাৰে যিহুচোৱা বিচাৰকৰ্তাবিলাক ৰুদ প্ৰথম চামুৱেল দ্বিতীয় চামুৱেল এক ৰাজাৱলী দ্বিতীয় ৰাজা বুলি প্ৰথম বংশাৱলী দুই বংশাৱলী ইৰ্জা ইৰ্জা নহিমীয়া ইষ্টেৰ ইউ এইখিনিলৈকে আপোনাৰ হৈছে ইতিহাস পুস্তক এইটো ইতিহাস পুস্তকত আপোনাৰ আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰখন পুস্তক মিলি ইতিহাস পুস্তক হৈছে আৰু কাৰ্যপুস্তক বাকীখিনি কাৰ্যপুস্তক আপোনাৰ গীতমালা হিতুপদেশ উপদেশক আৰু পৰম গীত এইখিনি হৈছে আপোনাৰ কাৰ্যপুস্ত বুলি কয় কাৰ্যপুস্তকত আপোনাৰ চাৰিখন পুস্তক মেলি পেলাই কাৰ্যপুস্তকৈছে নেক্সটটো আছে আপোনাৰ প্ৰধান ভাৱবাণী প্ৰধান ভাৱবাণী যিখিনি নেকি ভৱিষ্যত কথা কৈছিলে তেওঁলোকক ভাৱবাণী বুলি কোৱা হয় আৰু সেই ভাৱবাণী পুস্তকেইখন হৈছে জিচয়া জিৰিমীয়া বিলাপ জি স্কেল ডানিয়েল এক দুই তিনি চাৰি পাঁচখন পুস্তক হৈছে প্ৰধান ভাৱবাণী আপোনালোকে লিখি ৰাখিব পাৰে আপোনালোকৰ সহায় হ'ব জানিব পাৰিব আৰু কনিষ্ঠ কনিষ্ঠ ভাৱবাদী বাকীখিনি হৈছে আপোনাৰ কনিষ্ঠ ভাৱবাদী পুস্তক সেয়া হৈছে হুছেয়া জুৱেল আমোচ পুব দিয়া জোনা মিখা নুহুম হৱকোপ ছপনীয়া হগগৈ জখৰীয়া মলাঠী এইকেইটা হৈছে কনিষ্ঠ ভাৱপাণী পুষ্টক আপোনাৰ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰখন পুষ্টক হৈছে আপোনাৰ কনিষ্ট ভাৱপাণী যাতে গোটেই পুৰণা নিয়মখন বিধান নহয় পাঁচখন পুস্তকেহে বিধান হয় ইয়াতে বিধান আছে ইতিহাস পুস্তক আছে কাৰ্যপুস্তক আছে প্ৰধান ভাৱবাণী আছে আৰু কনিষ্ঠ ভাৱবাণী আছে ইয়াতে আপোনাৰ এক দুই তিনি চাৰি পাঁচ ছয় ছটা আপোনাৰ আপোনাৰ পুৰণা নিয়মত আছে ছটা কাৰ্যপুস্তক বিধান এনে কৰি পেলাই ইতিহাসক মিলি ছটা আছে এই ছটা মিলি পেলাইহে আপোনাৰ পুৰণা নিয়মটো হৈছে সেইকাৰণে বহুতৰ এইটো ভুল ধাৰণা থাকে পুৰণা নিয়ম মানে বিধান বিধানখন গোটেইখন পুৰণা নিয়মটো বিধান নহয় পাঁচখন পুষ্টকহে বিধান কিন্তু যীশুৱে বিধানৰ বিষয়লৈ কি বুলি কৈছে আমি চাওঁ মতে লিখা পাঁচ অধ্যায় সোতৰ ওঠৰ পৰা আপোনালোকে চাব পাৰিব মুঠিয়ে লিখা পাঁচ অধ্যায় সোতৰ ওঠৰ ওপৰত মই বিধান আৰু ভাববাদীসকলৰ বাক্য বিনষ্ট কৰিবলৈ আহিলোঁ বুলি তোমালোকে নাভাবিবা যিশুৱে কৈছে যে মই যিসকল বিধান আৰু ভাববাদীসকলে যি পুস্তক লিখিছে সেই পুস্তক মই বিনষ্ট কৰিবৰ কাৰণে অহা নাই মই তাক মই নষ্ট কৰিবৰ কাৰণে অহা নাই তাক মই বন্ধ কৰিবৰ কাৰণে অহা নাই তোমালোকে এই বুলি নাভাবিবা মই বিনষ্ট কৰিবলৈ অহা নাই কিন্তু সিদ্ধ কৰিবলৈহে আহিছোঁ জলত ইয়াত যীচুৱে স্পষ্টকৈ কৈছে যে মই বিধান আৰু ভাৱ ৰাতিসকলৰ পুস্তক মই সিদ্ধ কৰিবলৈহে আহিছোঁ মই তাক বন্ধ কৰিবলৈ বা বিনষ্ট কৰিবলৈ অহা নাই আজি বহুতে কয় যে আমাক পুৰণা নিয়ম বিধান আমাক দৰকাৰ নাই কিন্তু যীশুৱে ইয়াত কৈছে যে মই ইয়াক বন্ধ কৰিব অহা নাই মই ইয়াক সিদ্ধহে কৰিবৰ কাৰণে আহিছোঁ ওঠৰ পথত কৈছে কিয়নো মই তোমালোকক স্বৰূপকৈ কওঁ স্বৰ্গ আৰু পৃথিৱী নুবুচে মানে আৰু সকলো সিদ্ধ নহয় মানে স্বৰ্গ আৰু পৃথিৱী নুগুছে মানে তাৰমানে এই পৃথিৱীখন ধ্বংস নোহোৱালৈকে আৰু সকলো ঈশ্বৰে কোৱা বাক্য সিদ্ধ নহয় মানে বিধানৰ এটি ইকাৰ বা এক বিন্দু কোনোৰূপে লুপ্ত নহ'ব ইয়াতে স্পষ্টভাৱে কৈছে যিচুৱে যে পৃথিৱীৰ ধ্বংস নোহোৱালৈকে ঈশ্বৰৰ বাক্য ফুলফিল নোহোৱালৈকে বিধানৰ এটাও বিন্দু ইফাল ইফাল নহ'ব যেনেকৈ মুচিৰ যোগেদি কোৱা হৈছে তেনেকৈয়ে হ'ব আৰু মুচিৰ যোগেদি কোনে কৈছিলে ঈশ্বৰৰ জিহুৱাই কৈছিলে আৰু ঈশ্বৰৰ জিহুৱা কোন হয় তেওঁৱেই যীচু হয় আৰু এই বিষয়টোলৈ আমি বেলেগ দিনা আহিম ঈশ্বৰ জি হোৱা কেনেকৈ যিচু হয় আৰু যিচুৱেই কেনেকৈ ঈশ্বৰ জি হোৱা হয় তাক আমি বেলেগ দিনা আমি এই বিষয়লৈ জানিব পাৰিম আজিলৈ আমি গম পালোঁ যে পুৰণা নিয়মটো গোটেইটো বিধান নহয় পাঁচটা পুস্তকে বিধান তাতে বিধান আছে ভাৱবাণী পুস্তক আছে কাৰ্যপুস্তক আছে কনিষ্ঠ ভাৱবাণী আছে এনেকৈ মিলিহে গোটেই পুৰণা নিয়মটো হৈছে আজি আমি এইখিনি ঈশ্বৰৰ পৰা আমি পবিত্ৰ শাস্ত্ৰৰ বিষয়লৈ আমি জানিব পাৰিলোঁ তাৰ বাবে ঈশ্বৰক আমি ধন্যবাদ আহক আমি এইখিনি সময়ত প্ৰাৰ্থনাই যাম এইখিনি সময় মই পালকক সমৰ্থন কৰিছোঁ সকলোকে খ্ৰীষ্টপ্ৰেমৰ নমস্কাৰ যাচিছোঁ এই অনলাইন মাধ্যমৰ যোগেদি ছয় বজাত ডেইলি মান্নাৰ যোগেদি যি সন্তানসকলে এই অনুষ্ঠানটো উপভোগ কৰি আছে তেওঁলোকৰ কাৰণে মই বিশেষভাৱে এতিয়া প্ৰভুৰ ওচৰত মই প্ৰাৰ্থনা কৰিম প্ৰভুৱে সকলোকে আশীৰ্বাদ কৰক কাৰণ প্ৰভুৱে জানে আপোনালোকৰ দুখ কষ্ট সমস্যা বেমাৰ আজাৰ আৰু কিমান ধৰণৰ আপোনালোকৰ অশান্তি আছে অমংগলবোৰ আছে সকলোৱে প্ৰভুৱে দূৰ কৰিব আহক আমি সকলোৱে নম্ৰতাৰে প্ৰভুৰ ওচৰত পৰিপাত কৰিম আৰু কাকূতি কৰিম পবিত্ৰ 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 মন আৰু অন্তকৰণৰ পৰীক্ষক ধৰ্মময় ঈশ্বৰ জিহুৱা অনাদিকালৰ পৰা অনন্তকাললৈকে থকা ঈশ্বৰ আলফা আৰু মেগা প্ৰভু তোমাক আমি ধন্যবাদ পুনৰাই পঢ়োঁ এটি নতুন দিন দিলা তাৰ কাৰণে ধানপা কিছুকেইটা বহুতেই আজি এই পৃথিৱীৰ পৰা প্ৰভু তেওঁলোকে শেষ নিশ্বাস ত্যাগ কৰিলে কিন্তু তুমি যে আমাক অনুগ্ৰহ প্ৰদান কৰিলা তাৰ কাৰণে ধন্যবাদ দিওঁ তোমাৰ এই পবিত্ৰ নামত গোট খাবৰ কাৰণে প্ৰভু তোমাৰ প্ৰশংসা তোমাৰ এই জে জিকাৰ কৰিবৰ কাৰণে যি আমাক সুযোগ আৰু সুবিধা দিলা তাৰ কাৰণে ধন্যবাদ দিওঁ বহু আজি প্ৰভু এই যি মান্না চেনেলৰ যোগেদি ডেইলি মান্না অনুষ্ঠানৰ যোগেদি যি সন্তানসকলে আহিছে প্ৰভু তোমাৰ পৰা আশীৰ্বাদ বিচাৰি আৰু তোমাৰ এই নিকুত ত্ব কথাবোৰ জানিবলৈ তেওঁলোকে যি অপ্ৰভু তেওঁলোকে যি বিশ্ব মানে আহিছে তেওঁলোকক তুমি আশীৰ্বাদ কৰা পিতা ঈশ্বৰ তেওঁলোকক খালী হাতে ঘূৰি যাবলৈ নিদিবা লৰ প্ৰভু বিশেষকৈ মই প্ৰাৰ্থনা কৰিছোঁ পিতা সেই পৰিয়ালবিলাকৰ কাৰণে বিশেষভাৱে প্ৰভু তেওঁলোকৰ জীৱনৰ দুখবিলাক তুমি দূৰ কৰা কিয়নো তোমাৰ নামত সুস্থতা আছে তোমাৰ নামত আশীৰ্বাদ আছে তোমাৰ নামত মুক্তি আছে তোমাৰ নামত শান্তি আছে পিতা অল প্ৰভু তোমাৰ ওচৰত মই প্ৰণিপাত কৰি সন্তানবিলাকৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁলোকৰ এই সকলো সমস্যাৰ পৰা যেন তেওঁলোক মুক্তি পায় পিতৃ লগত বেমাৰ আজাৰ হৈ থকা ৰোগ ব্যাধিবিলাক শৰীৰত লৈ ফুৰাবিলাকৰ কাৰণে মই প্ৰাৰ্থনা কৰিছোঁ যিমান ৰোগ ব্যাধি আত্মাবিলাকক মই যিচুৰ নামত মই কেঞ্চেল কৰিলোঁ ওলাই যাব যি শৰীৰত তই বেমাৰ দি পেলাই তেওঁলোকক নানান ধৰণৰ কষ্ট দি আছ দুৰ্বলতা আনিছ নানান ধৰণৰ সমস্যা পেলাইছ চদান্তই যিচুৰ নামত আঁতৰি যা লৰ তোমাৰ নামেৰে মই ব্লেছ ব্লেছ কৰি দিছোঁ তোমাৰ নামেৰে মই প্ৰাৰ্থনা কৰিছোঁ তোমাৰ নামেৰে মই আশীৰ্বাদ দিছোঁ প্ৰভু তেওঁলোকক তুমি সুস্থতা কৰা কিয়নো তুমি আৰোগ্যকাৰী ঈশ্বৰ বিশেষকৈ মই প্ৰাৰ্থনা কৰিছোঁ ৰজাসকলৰ কাৰণে পিতৃ লৰ পঢ়ো তেওঁলোকক তুমি আশীৰ্বাদ কৰা তেওঁলোকক সুস্বাস্থ্য দান কৰা পঢ়োঁ তেওঁলোকক ন্যায়িক মন দিয়া পিতা প্ৰেমী ঈশ্বৰ বিশেষকৈ ভাৰতৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতিৰ পৰা আৰম্ভ কৰি পঢ়োঁ এম এল এম পিবিলাক ভাৰতৰ ষ্টেটবিলাকৰ মুখ্যমন্ত্ৰী লগতে অসমৰ মুখ্যমন্ত্ৰী আৰু লগতে যিমান এম এল এম পিবিলাক আছে তেওঁলোকৰ কাৰণেও মই প্ৰাৰ্থনা কৰিছোঁ পিতৃ লৰ তেওঁলোকক পঢ়োঁ তুমি আশীৰ্বাদ কৰা পঢ়োঁ লং লাইক গুঠিয়াল দিয়া পঢ়ো আৰু দেশত যেন তেওঁলোকে প্ৰভো সু ন্যায়েৰে প্ৰভু তেওঁলোকে পৰিচালনা কৰিব আশীৰ্বাদ কৰিবা পিতাৰ বিশেষকৈ মই প্ৰাৰ্থনা কৰিছোঁ যিমানবিলাক শিক্ষাৰ্থীবিলাক আছে প্ৰভু যিবিলাকে আজি কলেজ আৰু অপিতা স্কুলত শিক্ষা লাভ কৰি আছে প্ৰভু তেওঁলোকৰ ওপৰত বিশেষভাৱে মই প্ৰাৰ্থনা কৰিছোঁ প্ৰভু তেওঁলোকৰ প্ৰভু অহা যোৱা বাটত তুমি সংগী হ'বা তেওঁলোকে সুন্দৰভাৱে পাঠদান কৰিব পাৰিব তেওঁলোকৰ স্মৃতিশক্তি তুমি বৃদ্ধি কৰিবা লগতে তেওঁলোকৰ পিতৃ মাতৃ আজ্ঞাধীন হ'বলৈ দিবা পিতা পৰমেশ্বৰ দেশৰ সু নাগৰিক বনাবা ৰিহাবত থকাবিলাকক তুমি আশীৰ্বাদ কৰা নং পোষকবিলাকক তুমি আশীৰ্বাদ কৰা পিতা লগতে পিতা মই প্ৰা এটা কৰিছোঁ যিমান চাকৰি বহু কৰিবলৈ তেওঁলোকে দূৰ দূৰ দেশলৈ গৈছে তেওঁলোকক পঢ়ো তুমি প্ৰটেকশ্যনত ৰাখিবা পিতা পৰমেশ্বৰ দেশত সংঘৰ সংঘৰ্ষবিলাক আহিছে নানান ধৰণৰ ভাষা ভাষী মানুহবিলাকৰ মাজত ধৰ্মাৱলম্বী লোকসকলৰ মাজত একতা নাই প্ৰভু লগত তেওঁলোকৰ ওপৰত তুমি আশীৰ্বাদ কৰা প্ৰভু যেন একতা দোলেৰে প্ৰেমেৰে পঢ়ো তেওঁলোকে পঢ়ো সহবাস কৰিবই পৃথিৱীত পঢ়ো তুমি আশীৰ্বাদ কৰা পিতা যিমান যিমানবিলাকে যন্ত্ৰণাত চট পথাই আছে প্ৰভু তেওঁলোকৰ চট পথাই থকা কারিলার করা যাক মৃত্যুর লোক যুঁজি সে মৃত্যুর দ্বার দলিরপা উদ্ধার করা যাকে আজ সরসুড়া ব্যবসায় করে আছে তুমি আশীর্বাদ করা পাবো প্রভু যা চাকরি জীবনত আশীর্বাদ করা পাবো চরকারী বেসরকারি চাকরিবিল আশীর্বাদ করা যাকর অহাকালি ইন্টারভিউ আছে প্রভু অনলাইন মাধ্যমের যোগেদি এবং প্রভু আশীর্বাদ করা প্রভু রাস্তাব মুকলি করবা পিতা যান খেতকবিল আছে খেতকবিল তুমি আশীর্বাদ করবা পিতা পরমেশ্বর হাতে করা কার্যত আশীর্বাদ করবা পিতা লগতে প্রার্থনা করছো যা বিলাকে আজি নানান ধৰণৰ প্ৰভু সমস্যাবিলাকত আছে প্ৰভু ঋণ ধাৰত আছে প্ৰভু যিমান ফাইনেঞ্চিয়েল প্ৰব্লেম আছে যিটো খ্ৰীষ্টৰ নামত ফাইনেঞ্চিয়েল প্ৰব্লেম মানা আত্মাবিলাকৰ প্ৰত্যেকজনৰ পৰিয়াল পাওঁ ওলাই যা ধাৰিণত পেলোৱা আত্মা চিন্তাক আনি দিয়া আত্মাবিলাকক যিষ্ঠু খ্ৰীষ্টৰ নামত খেদিছোঁ পবিত্ৰ ঈশ্বৰ যি হোৱা পিতা তোমাক ধন্যবাদ দিওঁ তেওঁলোকৰ সকলো বাদবিলাক তুমি মুকলি কৰা পিতৃৰ লগত প্ৰভু লগতে মই বৃদ্ধাশ্ৰমবিলাকৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ অনাথ আশ্ৰমবিলাকৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ প্ৰভু তুমি তেওঁলোকৰ পিতৃ হয় প্ৰভু তেওঁলোকক তুমি আশীৰ্বাদ কৰা কিয়নো তুমি মৰমেন ঈশ্বৰ হয় পিতা ল'ৰ্ট মই বিশেষকৈ প্ৰাৰ্থনা কৰিছোঁ যিমানবিলাকে সন্তান দিব পৰা নাই সন্তানহীনক সন্তান দিয়া পিতাপৰ মিছৰ ভালে লুয়েলত ধন্যবাদ পিতাপ দুখীয়া দৰিদ্ৰ খাবলৈ ভাত পিন্ধিবলৈ কাপোৰ থাকিবলৈ তাই দিয়া পিতা পৰমেশ্বৰ লগতে পিতা পৰ্মেশ্বৰ স্বামীস্ত্ৰীবিলাকক এজন মিলন হ'বলৈ দিয়া পিতা পৰ্মেশ্বৰ বিবাহপাকশত আৱদ্ধ হ'বলগীয়াবিলাকক তুমি আশীৰ্বাদ কৰি দিয়া পিতা পৰমেশ্বৰ ধন্যবাদ দিছোঁ পিতা পৰমেশ্বৰ প্ৰভু তুমি আশীৰ্বাদ আৰু অনুগ্ৰহ দান কৰাৰ কাৰণে পিতা পৰমেশ্বৰ ধন্যবাদ দিছোঁ মানসিক বিকাৰগ্ৰস্ত লোকসকলক আশীৰ্বাদ কৰা পিতা পৰমেশ্বৰ ধন্যবাদ ধন্যবাদ কিন্তু খুজি প্ৰভু খোজাৰ পূৰ্বে তুমি সকলো জানা পিতা বিশেষকৈ মই প্ৰাৰ্থনা কৰিছোঁ অনলাইন মাধ্যমৰ যোগেদি যি স্বপ্নালী শৰ্মাই প্ৰভু প্ৰেয়াৰ ৰিকুৱেষ্ট দিছা পিতা তেওঁলোকে তেওঁলোকৰ পৰিয়ালৰ কি দুখ কষ্ট আছে মই নাজানো প্ৰভু তেওঁলোকক তুমি আশীৰ্বাদ কৰা পঢ়ো এই পৰিয়ালৰ শান্তি আনন্দ সকলো তুমি প্ৰভু দিয়া পিতা তুমি তেওঁলোকক স্বৰ্গীয় শান্তি দিয়া পিতা প্ৰচুৰ পৰিমাণে তুমি আশীৰ্বাদ কৰা ধন্যবাদ দিছোঁ প্ৰভু এই চেনেলৰ মাধ্যমেদি যিমানবিলাকে চাই আছে প্ৰত্যেকক তুমি প্ৰভু আশীৰ্বাদেৰে পৰিপূৰ্ণ কৰা পঢ়ো ধন্যবাদে প্ৰাৰ্থনা একমাত্ৰ উদ্ধাৰ কৰা জীৱিত পিতৃৰ নাচৰিত্ৰ যিশুৰ নামত মই অৰ্পণ কৰিছোঁ নামে ফ্ৰেছ ডালৰ প্ৰেছ ডালৰ প্ৰেছ ডালৰ ধন্যবাদ দিছোঁ আপোনালোকৰ বহুমূলীয় সময়খিনি ৰাতিপুৱাৰ ছটা বজাৰ মানাচনত দিয়াৰ বাবে ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰক আপোনাৰ পৰিয়ালক আশীৰ্বাদ কৰক আজিলৈ আমি ইয়াতে এৰিছোঁ অহাকালি আকৌ ৰাতিপুৱা ছটা বজাত আমি আকৌ পুনৰাই লগ হ'ম এই চেনেলটো আপোনালোকে ইউটিউব ফেচবুকৰ যোগেদি চাব পাৰিব আপোনালোকৰ প্ৰাৰ্থনাৰ অনুৰোধ থাকিলে আপোনালোকে জনাব পাৰিব কমেণ্টত আমি আপোনালোকৰ কাৰণে প্ৰাৰ্থনা কৰিম এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব ফ'ল' কৰি ল'ব ল' আৰু স্বাস্থাইব কৰাৰ যোগেদি নিতৌ মান্নাৰ আপোনালোকে পাই থাকিব আৰু আপোনালোকে শ্বেয়াৰ কৰিব লগ বন্ধু পৰিয়ালবৰ্গৰ ওচৰত নাজানো আপুনি মই কিজানি কাৰোবাৰ পাৰ্থনাৰ দৰকাৰ হ'ব পাৰে আহক আজিলৈ আমি ইয়াতে এৰিছোঁ আজিৰ দিনটো আপোনালোকৰ সুকামনা হওক মংগল হওক হাতত লোৱা কাৰ্যবোৰ ঈশ্বৰে সিদ্ধ কৰক আজিলৈ নমস্কাৰ